নমস্কাৰ জয় হিন্দ সকলোকে স্বাগতম জনালোঁ মন্টু ডিফেন্স আছামলৈ এটা বহুতে ভাল খবৰ লৈ আহিছোঁ আপোনালোকৰ মাজলৈ ৰেলৱে চাকৰি 2024 18,799টা পদৰ ফাইনেলি এক্সাম চিটি এক্সাম ডেট ফাইনেলি আহি গ'ল লিংক এক্টিভেট কৰি দিয়া হৈছে ভিডিঅ' ডেছক্ৰিপশ্যনত ডাইৰেক্ট লিংকটো দিয়া আছে লিংকটোত ক্লিক কৰি আপোনালোকে নিজৰ এক্সাম চিটি এক্সাম ডেট আপোনালোকে চেক কৰি ল'ব পাৰিব আৰু ভিডিঅ'টো যেতিয়া আপোনালোকক দেখাম কেনেকৈ আপোনালোকে ৰেলৱে 18,799টা পদৰ এক্সামৰ কেনেকৈ আপোনালোকে এক্সাম চিটি বা এক্সাম ডেট কেনেকৈ চেক কৰিব মই আপোনালোকক ভিডিঅ'টো যেতিয়া দেখাম সব ভিডিঅ'টো সম্পূৰ্ণৰূপে চাই থাকিব আৰু যদি আপোনালোকে আমাৰ চেনেললৈ প্ৰথমবাৰ কাৰণে আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ভিডিঅ' ডেছক্ৰিপশ্যনৰ ডাইৰেক্ট লিংকটো দিয়া আছে লিংকটোত ক্লিক কৰি আপোনালোকে এক্সাম চিটি ডেট টাইম চেক কৰি ল'ব পাৰিব ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত যিটো RRB ৰেলৱে এছিষ্টেণ্ট লোক পাইলট ALP 18,799টা পদৰ যি এডমিট কাৰ্ডৰ ষ্টেটাছ এক্সাম ডেট এক্সাম টাইম চেক কৰা লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰকৈ পেজটো খোল খাব ইয়াতে তললৈ স্ক্ৰল ডাউন কৰিব ইয়াতে ডিটেইলছবিলাক আপোনালোকে চেক কৰি ল'ব যিখিনি আপোনালোকৰ ৰেলৱে ALP এছিষ্টেণ্ট লোক পাইলটৰ ভেকেঞ্চি আছিলে 18,799 এই পদবিলাকৰ এক্সামৰ বাবে ফাইনেলি এক্সাম ডেট এক্সাম চিটি আহি গৈছে আৰু ইয়াৰ এক্সাম হ'ব 26 নৱেম্বৰ পৰা 29 নৱেম্বৰলৈকে আপোনালোকৰ ইয়াৰ এক্সাম হ'ব CBT আৰু এডমিট কাৰ্ডৰ ষ্টেটাছ চেক কৰিবলৈ হ'লে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব ইয়াতে আপোনালোকে দেখিছে ইম্পৰ্টেণ্ট ৱেবছাইট লিংক ইয়াতে অফিচিয়েল নটিফিকেশ্যনখনো আপোনালোকে চেক কৰি ল'ব পাৰিব ইয়াতে দেখিছে আপোনালোকে এক্সাম ডেট নটিচ লিংক ইয়াতে ক্লিক কৰি আপোনালোকে এক্সামৰ নটিচখন চেক কৰিব পাৰিব আৰু ইয়াতে আপোনালোকে দেখিছে এক্সাম ডেট চিটি চেক লিংক ইয়াতে ক্লিক অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এনেকুৱা ধৰণৰকৈ পেজটো খোল খাব ইয়াতে কেণ্ডিডেট লগ ইন কৰিব লাগিব আপোনালোকৰ যিটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ সেই ৰেজিষ্ট্ৰেশ্যন নম্বৰ আৰু ডেট অফ বাৰ্থটো বহাই পিনে যিটো কেপচা কোড দিছে সেই কেপচা কোডটো বহাই পিনে আপোনালোকে লগ ইন অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছতে আপোনালোকৰ এক্সাম ডেট এক্সাম চিটি এক্সাম টাইম আপোনালোকৰ লগালগ শ্ব' হৈ আহি যাব যদি আপোনালোকে এই পদবিলাকত যদি আপোনালোকে এপ্লাই কৰিছিলে যদি RRB এছিষ্টেণ্ট লোক পাইলট 18,799 এই পদবিলাকত যদি আপোনালোকে এপ্লাই কৰিছিলে তেতিয়াহ'লে আপোনালোকে অতি সোনকালে গৈ পিনে আপোনালোকে নিজৰ এক্সাম চিটি এক্সাম টাইম আপোনালোকে চেক কৰি লওক ভিডিঅ' ডেছক্ৰিপশ্যনত যিটো লিংক দিয়া আছে সেই লিংকটোত ক্লিক কৰি আপোনালোকে নিজৰ এক্সাম ডেট এক্সাম চিটি চেক কৰি লওক আৰু ইয়াৰ এক্সাম হ'ব 26 নৱেম্বৰ পৰা 27 নৱেম্বৰ 26 নৱেম্বৰ পৰা 29 নৱেম্বৰলৈকে আপোনালোকৰ এক্সাম হ'ব CBT যদি ভিডিঅ'টো ভাল পালে সকলো কেণ্ডিডেটকে যাতে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পাওক আজিলৈ বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ